নমস্কাৰ, নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল সংস্কৰণ লোকেল 18 লৈ মই শিল্পীকে আপোনালোকক স্বাগতম জনাইছো। আজি আমি আহি উপস্থিত হৈছোহি নিমাতীত। প্ৰায় 40টা বৰ্ষৰ আগতেই নিমাতীলৈ আহিছিল এজন লোক আৰু নিমাতীৰ কাষতে থকা এটি শিৱ মন্দিৰৰ বৰ্তমান তেওঁ দেখৰেখ কৰি আছে। 40টা বৰ্ষই এই মন্দিৰতেই তেওঁ জীৱন যাপন কৰিছে। মহাদেৱৰ চৰণতেই তেওঁৰ ঘৰ বুলি ভাবি তেওঁ মন্দিৰটো খুব আটোমটোকাৰিকৈ সাজি ৰাখিছে। কিন্তু আজি আমি দেখুৱাবলৈ আহিছোঁ আপোনালোকক অন্য এক দৃশ্য। মোৰ সতীৰ্থই আপোনালোকক দেখুৱাব যে এই বাসগৃহতে আচলতে এই লোকজনে বাস কৰে। আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এটা ভঙা জুপুৰি য'ত কোনো ধৰণৰ বিজুলী বাতিৰ ব্যৱস্থা নাই, কোনো ধৰণৰ খোৱা পানীৰ ব্যৱস্থা নাই। কিন্তু এই জুপুৰিতেই তেওঁ 40টা বৰ্ষ পাৰ কৰিছে আৰু হয়তো ৰজাঘৰীয়াৰ চকুত পৰা নাই এই লোকজন। সেয়েহে আজি আমি আহি উপস্থিত হৈছোহি এই ব্যক্তিজনৰ এক দুখ লগা জীয়া ছবি আপোনালোকৰ আগত উপস্থাপন কৰিবৰ বাবে। আমি যিগৰাকী ব্যক্তিৰ কথা আপোনালোকক কৈছিলোঁ আমি তেওঁৰ মুখেৰেই শুনিম কিদৰে তেওঁ এই ভঙা জুপুৰিটোত জীৱন সংগ্ৰাম চলাই নিছে আৰু কিদৰে মন্দিৰটো তেওঁ প্ৰতিপালন কৰি আহিছে। ককা, আপোনাক পোনপ্ৰথমে সুধিব বিচাৰিম, আপোনাৰ প্ৰকৃত পৰিচয় কি, আপোনাৰ নাম কি? না, গোপাল দাস, মোৰ পৰিয়াল নাই। নাই, আপোনাৰ প্ৰকৃত ঘৰ? ঘৰ এখন আছে কাকৈ জানাৰ পুৰণা আই বাপাই নাই। আৰে, আপুনি ইয়ালৈ কেনেকৈ আহিছিলে? ইয়াত এই আলিটো তলোঁ এই তাৰপৰা এই মন্দিৰ পতা হ'ল। এতিয়া আপোনাৰ এই জুপুৰিটো আমি দেখিলোঁ, আমাৰ দেখিলোঁ নহয় সেই অৱস্থা। কি কি কেনে ধৰণৰ অভাৱত আছে আপুনি? এই দুখুজি মাগি মই চাকি জ্বলাওঁ, ধুমুৱা বতাহ মাৰিলেতো ঘৰত থাকিবলৈ ভয়েই। চৰকাৰৰ ফালৰ পৰা কিবা সুবিধা পাইছে? নাই নাই নাই, একো নাই নাই। এতিয়া খোৱা পানী বা বিজুলী? খোৱা পানী নৈ খাইছোঁ, নৈৰ পানী খাইছে। টিউবৱেলটোৱে জানুৱাৰী মানে ভাঙি পেলালে। হয়, আৰু সেইটো লেটিন এটা দিছিলে, সেইটো এইবোৰ পইচাবোৰ খাই পেলালে। অঁ, মানুহে বুদ্ধি কৰি। আপুনি নদীৰ পানী খাই অসুস্থ হোৱা নাই? গৰম কৰি খাইছোঁ আৰু, গৰম পানী খাইছোঁ। আপুনি মন্দিৰটো কেনেদৰে চোৱা চিতা কৰি আছে? খুজি মাগি আনি চলাওঁহি আৰু। মন্দিৰটো ঠিকে ঠিকে আছেনে? ঠিকে ঠিকে আছে, সোমাই যাবি, চাই যাবি। এতিয়া আমাৰ চৰকাৰলৈ আপুনি কি আহ্বান জনাব? এতিয়া ঘৰ ৰখ পাব লাগে, এতিয়া কি হয় ঈশ্বৰেহে জানা দেই। এতিয়া আপোনালোকৰ ইয়াৰ যিজন জনপ্ৰতিনিধি আছে, আপোনাৰ ধৰক টিউবৱেলটো ভাঙিলে বা আপোনাক বাথৰুমটো দিছে কিন্তু তাৰ পইচাও খাইছে, সেইটো নবনালে, সেয়া তেনেকৈ থৈ দিলে। সেয়াহে এতিয়া আপুনি সুধিছে নাই ৰাইজক? যিটো ঠিকাদাৰ সেইটো ঠিকাদাৰ নহাই হ'ল, নহা হ'ল। এতিয়া ওচৰৰ ৰাইজে আপোনাক কিবা সহায় কৰিছে নকৰে? কিমান বছৰ হ'ল আপুনি ইয়ালে অহা? ইয়ালে অহা মোৰ 40 বছৰ হ'ল এডোখৰত আৰু মন্দিৰ। তেতিয়াৰ পৰা এনেদৰে আছে? এনেদৰে আছো, লাইন চাইন নাই, এখন ভাওনা হৈছিলে এইখিনিতে কলিখৰ যুগতে, লাইট চাইট চব কিনা 50,000, তেতিয়া ভাওনাখন হ'ল আজি আৰু 8 বছৰ পাছত। এতিয়া বতাহ বৰষুণ দিলে আপোনাৰ ভয় নালাগে? ভয় লাগে, তো ধুমুৱা মাৰিলে এইটো ঘৰ ইয়াৰ মাৰালি পচি আছে, কৰিবা কি এতিয়া? গভৰ্ণমেণ্টে নিদিলেনো কৰিম কি এতিয়া, নহয় জানো? খুজি মাগি জ্বলাই আছো আৰু। বাকী আপোনাৰ খোৱা চোৱা এইখিনি? খোৱা এই চাউল 5 কেজি পাওঁ কণ্টেলৰ, সেইকেইটাকে পাওঁ আৰু কি পাবি আৰু, সেয়াই আৰু। খৰিতে ভাত পানী বনায়? খৰিতে বনাওঁ, একো নাই, গেছ চেছ নাই, চবেই পালে, গেছ চেছ এইবোৰ চবেই এইবোৰ কিবা কিনি বহুত পালে সাহাৰ্য ইয়াত। আৰু এইবোৰ মাটি পোৱা মানুহে ঘৰ পায়ো লাভ নাই ইয়াত আৰু, হয় এইবোৰ বহুতে এনেই এনেই পাই আছে ইয়াত। এতিয়া এইটো খান্দিলে দ হ'ল, আকৌ বস্তা দি আছে গভৰ্ণমেণ্টে, এয়া মই বৰ দুখতে চলি আছোঁ আৰু, কি বুলি কবি আৰু, কাকনো কি কবি আৰু, এয়াহে চাই যাবি মন্দিৰটো চাই যাবি। এতিয়া তলা মাৰি থৈ আহিছোঁ আৰু, গা ঘৰতো সোমাই চাই যাবি।